Hey guys, welcome to my channel, Khanam's Kitchen and Blog. আপোনালোকৰ সকলোৰে খবৰ ভালনে? আশা কৰোঁ নিশ্চয় সকলোৱে ভালে আছে। আজি এটা গুড নিউজ আছে, জানেনে? হয়, আপোনালোকৰ নিশ্চয় জানিব মন গৈছে কিনো কিনো। ৱেইট ৱেইট, মই নিশ্চয় ক'ম। পোনপ্ৰথমতে মোৰ অন্তৰ্নিভৃত কোণৰ পৰা ওপৰৱালাক ধন্যবাদ জনাইছোঁ, শুক্ৰিয়া বহুত বহুত বেছি। তাৰ পাছত মোৰ ফেমিলিৰ সকলো সদস্য, লগতে মোৰ ফ্ৰেণ্ডছ, কাজিনছ আৰু মোৰ ভিউৱাৰ্ছ আৰু যিসকলে এতিয়ালৈকে মোক ছাপোৰ্ট কৰি আছে, আৰু সকলোকে মোৰ হৃদয়ৰ পৰা বহুত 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 বেছি থেংক ইউ, থেংক ইউ ছ' মাছ টু অল ফ্ৰম মাই হাৰ্ট। হয়, আপোনালোকে ভাবিব পাৰে কিয়নো মই আজি সকলোকে থেংক ইউ দি আছোঁ, হয় ন? আৰু গুড নিউজটোনো কি? হয়, মই আপোনালোকক জনাওঁ, গুড নিউজটো হৈছে এইটো, মোৰ 1K হৈ গ'ল ছাবস্ক্রাইবার্স। আপোনালোকৰ সকলোৰে দুৱা আশীৰ্বাদত মোৰ হৈ গ'ল 1K। আৰু কিছুদিন হৈছে, অৱশ্যে মই তেতিয়া বনা নাছিলোঁ, কিছুদিন লেট হ'ল ভিডিঅ'টো মই দিম, এতিয়াহে 1K অকণ ক্ৰছ হ'ল। যি হওক, সকলোকে বহুত বেছি থেংক ইউ, কাৰণ আপোনালোকে এইখিনি মোক আগুৱাই লৈ অহাৰ বাবে মই এইখিনি আগুৱাব পাৰিছোঁ, আগুৱাই আহি আছোঁ। আৰু আপোনালোকক জনাওঁ, সকলোৱে মোক এনেদৰে মৰম চেনেহ দি যাব যেন মই আপোনালোকৰ বাবে কিবা হ'লেও ভাল কিবা এটা ভিডিঅ' আগবঢ়াব পাৰোঁ। আপোনালোকৰ দুৱা আশীৰ্বাদ থাকিলেহে মই এনেদৰে আগবাঢ়ি যাব পাৰিম। গতিকে আকৌ এবাৰ কওঁ, সকলোৱে যেন মোক এনেদৰে ছাপোৰ্ট কৰি যায়। আৰু মোৰ 1K ছাবস্ক্ৰাইব হওঁতে সময় লাগিছে মোৰ 1 ইয়াৰ। কিছুমানে হয়তো বহুত বেছি সিমান সময় নালাগে, আৰু কিছুমানৰ কম সময়তে হৈ যায়, কিছুমানৰ অলপ বেছি সময়ো লাগে, কিন্তু মোৰ 1 ইয়াৰ লাগিলে। কাৰণ মই আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই তেতিয়াহ'লে নিশ্চয় দেখা পায় যে মই ডেইলি মই নিদিওঁ ভিডিঅ', কেতিয়াবা মই সপ্তাহতো দিওঁ, কেতিয়াবা দুদিন পাছতো দিওঁ, কেতিয়াবা সপ্তাহ লাগে, কেতিয়াবা 10 দিন, কেতিয়াবা 1 মাহ, আৰু কেতিয়াবা এবাৰতো এনেকুৱা হৈছিল, মই যেতিয়া জব জইন কৰোঁ তেতিয়াতো 5 মাহলৈকে মই দিয়া নাছিলোঁ। যি হওক মই সময় বেছি দিব পৰা নাই ইউটিউবত, তথাপিতো আপোনালোকৰ মৰম চেনেহত ইমান দূৰ আগবাঢ়িছোঁ, আৰু মই চেষ্টা কৰিম যেন আপোনালোকৰ এই মৰম চেনেহ যেন মই ধৰি ৰাখিব পাৰোঁ, আৰু আপোনালোকৰ হৈ যেন কিছু কাম কৰিব পাৰোঁ, ভাল ভাল ভিডিঅ' যেন আগবঢ়াব পাৰোঁ। আৰু ইমান মোৰ এটা মানে আশা আছিলে যেন 1K নোহোৱালৈকে মই ষ্টেণ্ড বা মাইক ইউজ নকৰোঁ। এয়া চাইছে না, আজি নিশ্চয় আপোনালোকে দেখিব পাৰি আছে এয়া মাইক এটা মোৰ লগত, আগতে কিন্তু কেতিয়াও কিজানি দেখা নাই। আৰু ভইচটোতো আপোনালোকে নিশ্চয় গম পাব, মোৰ ভিডিঅ'বোৰ চালেই গম পাব যে ভইচটো মোৰ নৰ্মেল হয়। গতিকে মই ভাবিছিলোঁ 1K হ'লে মোৰ এটা টাৰ্গেট আছিল যে মাইক আৰু ষ্টেণ্ড ল'ম, এয়া 1K হৈ গৈছে। মই 1K হোৱাৰ কেইদিনমান আগতে মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত, সেয়া মোৰ আহি গৈছে, আৰু এয়া মোৰ ফাৰ্ষ্ট ভিডিঅ' মাইকৰ সৈতে। যি হওক, আপোনালোকে জনাব ভইচটো কেনেকুৱা পাইছে। আৰু আপোনালোকে ভাবিব পাৰে 1K হৈ গ'ল আৰু একো চেলিব্ৰেশ্যন নাইনে? আছে, অকণমান বেলেগকে, ৰ'ব ৰ'ব দেখুৱাই আছোঁ কি। এয়া চাওক, দেখিব পাৰিছেনে? এয়া হৈছে গোলাপ জামুন, আৰু মই এইখিনি মই নিজ হাতেৰে বনাইছোঁ, চাইছে ন? নিজ হাতেৰে মই বনোৱা এয়া। ইয়াতে মই 1.5 লিটাৰমান গাখীৰৰ বনাইছিলোঁ, ইয়াতে 30টামান হৈছে, 30টামান হয়, 1/2 লিটাৰ গাখীৰৰ 10টা বা 11টা হয়, তেনেকৈ 30টামান হৈছে, কাৰণ ঘৰৰ সকলোৱে খাম যিহেতু। সেয়া আৰু, আৰু মোৰ এয়া গোলাপ জামুনৰ আজিৰ যিটো আপোনালোকক মই দেখুৱাইছোঁ চেলিব্ৰেশ্যনৰ কাৰণে, এয়া নেক্সট আপোনালোকে ৰেচিপিটোও পাই যাব। এয়া মই বনোৱা গোলাপ জামুনখিনি দেখুৱাই দিছোঁ অলপ ভালদৰে আপোনালোকক। এয়া চাওক, 1K চেলিব্ৰেশ্যনৰ বাবে এয়া আমাৰ ডাঙৰ ডাঙৰ আলহীবোৰ ৰেডি। চাওক, মোৰ ভতিজা ভতিজী, এতিয়া আমি এইকেইটাই আৰু ফাৰ্ষ্ট টাইম চেলিব্ৰেট কৰিম। এয়া চাওক, গোলাপ জামুনৰ ৰেডি, প্লেটো ৰেডি, এতিয়া মই ইহঁতক দি দিছোঁ, আপোনালোকে চাই থাকক। হাই বুলি কৈ দিয়া।
আমার এয়া 1K সেলিব্রেট আমি করিলো এয়া পলিশ কেটাক লই আর যদি আপনার মোর এই ভিডিওবর চাই ভাল লাগে তাহলে প্লিজ লাইক করিব, কমেন্ট করিব, শেয়ার করিব আর সাবস্ক্রাইব করবলে একবারে পাহরি না যাব, লগতে কাখতে থাকা বেল আইকনটো প্রেস করে দিব। আর আজিলেকে আহিছো, নেক্সট ভিডিওত আকো লগ পাম, তেতিয়াহলে থ্যাংক ইউ, বাই বাই এন্ড টেক কেয়ার।